তোমালৈ যাত্ৰা। তোমাৰ পৰা মোলৈ যাত্ৰাপথ কেতিয়াবাই শেষ হৈ গ'ল। তথাপিও মই আগুৱাই গৈ আছো। কত ধুমুহা নতুবা ভূমিকম্প আহিল আৰু গ'ল। তথাপিও তোমাৰ নামৰ এজাক বলীয়া বতাহ হৃদয়ত পুহি ৰাখিছো। সম্বন্ধৰে জীৱনটো বান্ধি গৈছো দিনে প্ৰতিদিনে। তথাপিও তুমি হীনতাত সকলো শূন্য যেন লাগে। জীৱনটো আধৰুৱা অথবা জীৱনত তোমাৰ প্ৰয়োজনীয়তা, এই কথাত নিজৰ লগতে এতিয়া মোৰ মনোমালিন্য ঘটিছে। তোমাক দেখা সপোনবোৰত আমাৰ মাজত দূৰত্ববোৰ কম যেন লাগে। কিন্তু বাস্তৱৰ তোমাৰ ঠিকনা প্ৰতিদিনে সলনি হৈ পৰে। ভাবিছিলো তোমাক হৃদয়ৰ কাৰেঙত বান্ধি ৰাখো, কিন্তু এতিয়া নিজেই নিজৰ পৰা বালিৰ ধুমুহাৰ দৰে সিঁচৰতি হৈ পৰিছো। অপেক্ষাটো তুমি মোক টোপনিৰ পৰা জগোৱা পোৱাটোলৈ কৰিছিলো। তাৰ পিছতো কিয় জানো তুমি নথকা সন্ধ্যাৰ আন্ধাৰত থমকি ৰলো। এতিয়া যাত্ৰাপথ শেষ হৈ শূন্যতাৰ আৰম্ভ হৈছে। কিন্তু মোৰ হৃদয়খনলৈ চোৱা, আজিও তোমাৰ নামৰ স্পন্দনবোৰ মৃদং হৈ বাজি